ভাৰতৰ অন্যান্য ৰাজ্যসমূহৰ পৰা যদি আপোনালোকে অসমলৈ আহিবলৈ বিচাৰে তেনেহলে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে অতি ইম্পৰ্টেণ্ট আৰু যদি আপোনালোকৰ কোনো পৰিয়ালৰ কোনো সদস্য বাহিৰত আছে আপোনালোকৰ কোনো বন্ধু-বান্ধৱী বাহিৰত আছে তেওঁলোকে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব পাৰে আজিৰ এই ভিডিঅ'টো চালে কেনেকৈ আপোনালোকে অসমৰ বাহিৰৰ পৰা অসমলৈ আহিবৰ বাবে আবেদন কৰিব এই গোটেইখিনি ষ্টেপ আপোনালোকক A to Z আপোনালোকক জনাই দিম প্ৰথমতে আপোনালোকে এইটো পেজলৈ আহিব মই ইয়াৰ লিংক আপোনালোকক ডেসক্ৰিপচনত দিম আৰু ইয়াত আপোনালোকে ইংৰাজী আৰু অসমীয়া দুইটা ভাষাত অনুবাদ কৰা আছে আপোনালোকে সহজতে বুজি কৰিব পাৰিব প্ৰথমতে এইটো পেজ ওপেন কৰি ল'ব আৰু এইটো আপোনালোকে পাৰিলে গুগল ক্ৰোম বা Mozilla Firefox ব্ৰাউজাৰটি কৰি ল'ব আৰু আপোনালোকে মোবাইলৰ দ্বাৰা কৰিব পাৰিব ইয়াত আপোনালোকে ট্ৰেভেল ডিটেইলছ যাত্ৰা তথ্য প্ৰথমতে এণ্টাৰ কৰিব লাগিব তো যাত্ৰা ট্ৰেভেলিং এজ ইয়াত প্লিজ সিলেক্ট ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে কেনেকৈ ভ্ৰমণ কৰিব যদি আপোনালোকে গ্ৰুপ হিচাপে ভ্ৰমণ কৰিব তেনেহলে ইয়াত দল ফ্যামিলি পৰিয়ালৰ লগত ভ্ৰমণ কৰিব বা ইন্ডিভিজুৱেল আপুনি অকলে আছে তেনেহলে ইয়াত ইন্ডিভিজুৱেল সিলেক্ট কৰিব তো যদি আপোনালোকে গ্ৰুপ কিবা গাড়ী এখন লৈ আপোনালোকে কেইজন মানে মিলি ভ্ৰমণ কৰিছে তেতিয়া আপোনালোকে এইটো গ্ৰুপ দিব আৰু যদি আপোনালোকৰ পৰিয়ালৰ সদস্যসকল লৈ একেলগে যাত্ৰা কৰিছে ফ্যামিলি তাৰ পিছত যদি ব্যক্তিগতভাৱে অকলে এজন আছে তেতিয়া ইন্ডিভিজুৱেল দিব তাৰ পিছত আপোনালোকে কিমানজন যাত্ৰীয়ে যাত্ৰা কৰিছে যদি আপুনি অকলে আছে তেনেহলে এজন দিব বা যদি দল বান্ধি যাত্ৰা কৰিছে তেতিয়া কিমানজন আছে সেইখিনি দিব তাৰ পিছত যাত্ৰা ব্যৱস্থা কেনেকৈ কৰিছে আপুনি নিজাববীয়াকৈ গাড়ী ব্যৱস্থা কৰিলে own arrangement বা নিজাববীয়া ব্যৱস্থা দিব আৰু যদি ভ্ৰমণৰ সময়ত প্ৰশাসন চৰকাৰৰ সহায়তা বিচাৰি আবেদন তেনেহলে এইটো আপোনালোকে তলৰটো দিব ইয়াৰ পিছত আপোনালোকে যাত্ৰাৰ ধৰণ আপোনালোকে ইয়াত দিব লাগিব ওৱান ৱে নে ৰাউণ্ড ট্ৰিপ যদি আপোনালোকে অকল অসমলৈ আহিব বিচাৰে তেনেহলে ওৱান ৱে আৰু যদি অসমলৈ আহি আকৌ ঘূৰি যাব বিচাৰে তেনেহলে ৰাউণ্ড ট্ৰিপ দিব ইয়াৰ পিছত ৰিমাৰ্কছৰ ঘৰত আপোনালোকে লিখিব লাগিব কি কাৰণে আপোনালোকে যাত্ৰা কৰিছে ৰিজন এটা ভ্যালিড কাৰণ আপোনালোকে ইয়াৰ ঘৰটোত এই ঘৰ যিটো আছে সেইটো ঘৰত আপোনালোকে লিখিব লাগিব এটা ভ্যালিড কাৰণ লিখিব লাগিব কি কাৰণ কি উদ্দেশ্যত আপোনালোকে যাত্ৰা কৰিছে তো আপোনালোকে শৰ্ট ৱৰ্ডত একেবাৰে লিখিব একেবাৰে সম্পূৰ্ণ কৰি লিখি দিব কি কাৰণত আপোনালোকে আহি আছে ইয়াৰ পিছত যাত্ৰীৰ তথ্য যাত্ৰীৰ নাম কোনে কোনে যাত্ৰা কৰিছে যিসকলে যাত্ৰা কৰিছে সেইসকলৰ নাম আপোনালোকে ইয়াত দি দিব যদি এজন হয় এজনৰ নাম আৰু যদি বহুতো যাত্ৰী আছে সেইসকলৰ নাম কমা দি আপোনালোকে লিখি দিব তাৰ পিছত যাত্ৰীৰ মোবাইল নম্বৰটো ইয়াত দিব ইমেইল নম্বৰ যদি আছে দিব আৰু ইমেইলটো দিলে ভাল আপোনালোকৰ ইমেইললৈ কেতিয়া এই সাৰ্টিফিকেটখন ডাউনলোড কৰিবলৈ লিংক আহিব পাৰে কেতিয়াবা মোবাইলত ডিস্টাৰ্ব কৰে তাৰ পিছত যাত্ৰীৰ প্ৰকাৰ আপোনালোকে ইয়াত সিলেক্ট কৰিব যাত্ৰীৰ প্ৰকাৰ সিলেক্ট কৰি কেনেকুৱা যাত্ৰী আপুনি পৰ্যটক নে তীৰ্থযাত্ৰী হিচাপে যাব নে ছাত্ৰ-ছাত্ৰী নে ৰোগী নে অন্যান্য আপুনি কেনেকুৱা যাত্ৰী আপুনি যদি ছাত্ৰ-ছাত্ৰী হয় তেনেহলে ষ্টুডেণ্ট তীৰ্থযাত্ৰী হয় তেনেহলে অসমলৈ আহিব বিচাৰে তেনেহলে পিলগ্ৰিম বা তীৰ্থযাত্ৰী যদি পৰ্যটক হয় তেনেহলে টুৰিষ্ট বা অন্যান্য ইয়াৰ ভিতৰত এটাও নহয় তেনেহলে আপুনি অন্যান্য সিলেক্ট কৰিব পাৰে ইয়াৰ পিছত আপোনালোকে জেন্ডাৰ লিংগ আপোনালোকৰ পুলিংগ নে স্ত্ৰীলিংগ এইটো ইয়াৰ পৰা সিলেক্ট কৰিব তাৰ পিছত বয়স ইয়াত আপুনি বয়সটো সিলেক্ট কৰিব আৰু যদি কেইজনমান আছে আপোনালোকে কমা দি বয়সখিনি লিখিব পাৰে যাত্ৰী হিচাপত সিৰিয়ালি কমা দি আপোনালোকে লিখিব পাৰে ইয়াৰ তলত আপোনালোকে দেখা পাইছে যদি হৃদৰোগ শ্বাসজনিত ৰোগ যকৃত ৰোগ লিভাৰ ৰোগ কেন্সাৰ ৰোগ এইখিনি যদি আপোনালোকৰ আছে তেনেহলে ইয়েস দিব আৰু যদি নাই তেনেহলে ন দিব ইয়াৰ পিছত বৰ্তমানৰ ঠিকনা বৰ্তমান যিখন ঠাইত আছে সেইখন ঠাইৰ ঠিকনা ইয়াত আপোনালোকে লিখিব ইয়াত ইণ্ডিয়াটো অটোমেটিক্যালি সিলেক্ট কৰা আছে সেইটো আপোনালোকে আতৰাব নালাগে ইয়াত আপোনালোকে ৰাজ্য ষ্টেট কোনখন ৰাজ্যত আছে সেইখন আপোনালোকে সিলেক্ট কৰিব লাগে ইয়াত 17খন ষ্টেটৰ পৰা আহিব পাৰিব বৰ্তমানে সেই ফেচিলিটিটো দিয়া আছে ইয়াৰ পিছত ডিস্ট্ৰিক্ট ইয়াত সিলেক্ট কৰিব ইয়াত ডিস্ট্ৰিক্ট আপুনি যিখন ৰাজ্য সিলেক্ট কৰিব সেই ৰাজ্যৰ ডিস্ট্ৰিক্টখন ইয়াত সিলেক্ট কৰিব ইয়াৰ পিছত পিন নম্বৰ পিন কোড আপুনি ইয়াত দিব য'ত আছে সেইখনৰ পিন কোড ইয়াৰ পিছত পুলিচ ষ্টেচন য'ত যিখন ঠাইত আছে সেই ঠাইখনৰ পুলিচ ষ্টেচন ইয়াত লিখিব তাৰ পিছত আপুনি যাত্ৰা কৰিবলগীয়া ঠাইখন কোন ঠাইলৈ অসমৰ কোন ঠাইলৈ আহিব বিচাৰে সেইখন আপুনি ইয়াত ঠিকনাটো ইয়াত লিখিব তাৰ পিছত আপোনাৰ যিখন ঠাইলৈ আহিব সেইখনৰ ডিস্ট্ৰিক্ট তাৰ পিছত পুলিচ ষ্টেচন পিন কোড সাৰ্কুল কোন কত সেইখন লিখিব ইয়াৰ পিছত যদি আপুনি নগৰ নে গাঁৱত বাস কৰে আপুনি অসমৰ কোন নগৰ চহৰত বাস কৰে তেনে এইটো আপুনি ইয়াত লিখিব যদি আপুনি চহৰত বাস কৰে তেনেহলে আৰবান দিব আৰু যদি গাঁৱত বাস কৰে আপুনি ৰুৰেলটো দিব ইয়াৰ পিছত আপুনি ইয়াত ঘোষণা কৰিব লাগিব আই এগ্ৰিৰ ওপৰত এইটো যেটো বক্স আছে এইটো ক্লিক কৰি যে মই ওপৰত যিখিনি তথ্য দিছো সেইখিনি কোড আৰু যদি কিবা ভুল ভ্ৰান্তি হয় তেনেহলে আইনমতে মই দণ্ডনীয় থাকিম বুলি মই জ্ঞাত বুলি এইটো টিকমাৰ্ক কৰিব লাগিব ইয়াৰ পিছত আপুনি ওয়াৰ্ড ভেৰিফিকেশন ইয়াত নাম্বাৰ পাব এই নাম্বাৰটো আপুনি ইয়াত থলত এইটো ঘৰত এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পিছত আপোনাক এটা নেক্সট পেজ এখন লৈ যাব আৰু যাৰ পিছত আপোনাক এটা এপ্লিকেশন নাম্বাৰ দিব সেই নাম্বাৰটো কিন্তু অতি ইম্পৰ্টেন্ট সেই নাম্বাৰটো আপুনি কিন্তু সেভ কৰি ৰাখি ল'ব কৰবাত লিখি ল'ব তাৰ পিছত আপুনি সেভ কৰি ৰখাৰ পিছত আপুনি আকৌ এই বেক মাৰি এই পেজটোলৈ আহি যাব বা এই পেজটোত এন্টাৰ কৰাৰ পিছত প্ৰথমে যেতিয়া আপুনি এন্টাৰ কৰিব এই পেজটোত এন্টাৰ কৰাৰ পিছত আপুনি এই যেটো এপ্লিকেশন নাম্বাৰ ৰাখি থৈছে সেই নাম্বাৰটো ইয়াত আপুনি ট্ৰেক ইউৰ এপ্লিকেশনত ক্লিক কৰিব ট্ৰেক ইউৰ এপ্লিকেশনত ক্লিক কৰাৰ পিছত আপুনি ইয়াত আপোনাৰ
এপ্লিকেশ্যনখন চাব পাৰিব আপোনাৰ এপ্লিকেশ্যনখন এক্সেপ্ট হৈছে নে ৰিজেক্ট হৈছে ষ্টেটাছটো ইয়াৰ পৰা চাব পাৰিব তো আপুনি টেক ইউৰ এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত চিলেক্ট ষ্টেট ফৰ হুইচ ইউ হেভ ছাবমিটেড আপুনি কোন ষ্টেটৰ কাৰণে যাবলৈ অনুমতি বিচাৰিছে ইয়াত আপুনি অসম চিলেক্ট কৰিব তাৰপিছত আপুনি ইয়াত ট্ৰেক এপ্লিকেশ্যনত ক্লিক কৰিব তো মই যেহেতু অসমৰ ভিতৰতে আছোঁ আৰু এপ্লাই কৰা নাই আপুনি ইয়াত ক্লিক কৰিলে অপশ্যন পাই যাব আৰু নাম্বাৰটো এণ্টাৰ কৰি আপুনি এপ্লিকেশ্যনখন ট্ৰেক কৰিব পাৰিব বা আপোনালৈ মেছেজ আহিব আৰু সেই মেছেজত লিংক দিয়া থাকিব তাৰ পৰা আপুনি গৈ ডাউনলোড কৰিব পাৰিব তো আপুনি এইখিনি প্ৰচিডত ক্লিক কৰাৰ পিছত এনেকুৱা আপোনাৰ ইণ্টাৰফেচ দেখা পাব ইণ্টাৰফেচ দেখাৰ পিছত আপুনি এটাচ এনেক্সাৰত ক্লিক কৰি দিব এটাচ এনেক্সাৰত ক্লিক কৰাৰ পিছত ইয়াত আপুনি আকৌ ইয়াত ফাইল আপলোড কৰিব লাগিব আপুনি ইয়াত আপোনাৰ আধাৰ কাৰ্ড বা বিভিন্ন ডকুমেণ্ট আপুনি ইয়াৰ পৰা সিলেক্ট কৰি ল'ব লাগিব সিলেক্ট কৰি আপুনি আপলোড কৰিব লাগিব তাৰপিছত আপুনি ইয়াত আকৌ লগতে আৰু এখন ডকুমেণ্ট আপুনি ৰেফাৰেন্স ডকুমেণ্ট আপলোড কৰিব লাগিব তাৰপিছত আকৌ সাবমিটত ক্লিক কৰি দিব লাগিব তাৰপিছত সাবমিটত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা আপুনি দেখা পাব আপোনাৰ ফৰ্মখন ইয়াৰ পিছত আপুনি প্ৰিণ্টত ক্লিক কৰি ফৰ্মখন আপুনি ফিল আপ কৰি প্ৰিণ্ট কৰি ল'ব পাৰে বা এক্সপোৰ্ট টু PDF কৰি আপুনি সেভ কৰি ৰাখিব পাৰে তো ইয়াৰ পিছত আপুনি ট্ৰেক ইউৰ এপ্লিকেশ্যনত ক্লিক কৰি সিলেক্ট ষ্টেট ইয়াত আপুনি ক্লিক কৰি ইয়াত ট্ৰেক এপ্লিকেশ্যন ইয়াত আপুনি ইয়াৰ পৰা চাব পাৰে আপোনাৰ এপ্লিকেশ্যনৰ ষ্টেটাছটো ইয়াৰ পৰা চাব পাৰে ইয়াত আপুনি আপোনাৰ এপ্লিকেশ্যন নাম্বাৰ ৰেফাৰেন্স নাম্বাৰটো যিটো পাব সেইটো দি আপুনি ইয়াৰ পৰা এপ্লিকেশ্যনখন ট্ৰেক কৰিব পাৰে তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা সহজতে কৰিব পাৰে যদি অসমৰ বাহিৰত আছে আৰু যদি কিবা অসুবিধা পায় আপোনালোকে নিশ্চয় কমেণ্ট কৰিব মই আপোনালোকক জনাই দিম ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ কাৰণে আজিলৈ আহিছোঁ আপোনালোকৰ আজি দিনটো শুভ হওক তাৰ কামনাৰে জয় হিন্দ জয় আই অসম